আনিতি ভিডিওলে আপোনালোক সকলোকে আকবার স্বাগতম জানাইছো আহা কৰো মই ব্লগপুর সকলে ভাল পাইছে নিশ্চয় ভাল পাইছে সাগে আৰু হেখলেকে সাবো আমার ভিডিওবোর কি দেখাও কি নে দেখাও আৰু যেহেতুকে ঘৰত আহিছো কোত যাও কোত না যাও দেখাই দেখিম সকলোবোৰ আৰু আজি এটা বিশেষ বস্তু দেখাব ওলাইছো মোৰ ঘৰত মানে মাৰ ঘৰত মায়ে কৰা ফুলৰ বাগিচাখন হৰুকে কৰিছে কিন্তু মোৰ খুব ভাল লাগিছে তাকে মই আপোনালোকক দেখাও কেনেকুৱা লাগিছে মায়ে কৰা ফুলৰ বাগিচাখন আপোনালোক দেখাইছো দেখাও কেনেকুৱা পায় কমেন্ট কৰি জনাব নিশ্চয় ভালেই পাব চাগে আৰু ফুলটো সকলোৱে ভালেই পায় দেখাইছো কপা ষ্টাৰ্ট কৰো এইবোৰ হোৱা নাই এইবোৰ ৰুইছে মায়ে বাৰু ফুলিলেহে ভাল লাগিব এইবোৰ কি ৰুইছে এতিয়ালৈকে গম পোৱা নাই কি ফুল হয় বান্দৰৰ কোবাত মই ভিডিঅ' কৰিব পৰা নাই আৰু এডাল চাকচোন নাৰ্জি ফুল মই আজি আপোনালোকক এটা এখন ঠাইলৈ লৈ গৈ আছোঁ তেজপুৰৰ বিখ্যাত ঠাই যিহেতু ঐতিহাসিক জেগা তেজপুৰ সকলোৱে জানেই আপোনালোকক লৈ গৈ আছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক কত গৈ আছো আপোনালোকক লৈ ভিডিঅ'টো শেষলৈ গম পাব কত গৈ আছো ন গতিকে ভিডিঅ'টো স্কিপ নকৰিব চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ লাষ্টত কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল তেতিয়ালৈ বলক এতিয়া আপোনালোককো লৈ যাওঁ ময়ো গৈ আছো আপোনালোকৰ লগত বলক তাতে লগ হাই ফ্ৰেণ্ডছ মোৰ এতিয়া লগৰ এজনী পাই গ'লো মানে তাইকো লগত লৈ আহিছোঁ আমি একেলগে যাত্ৰা কৰিম মই কেমেৰাটোৰ ব্লাৰ হৈ আছে নেকি বাৰু অকণমান কলৈ গৈ আছো আপোনালোকক দেখাই গৈ থাকিম চাই থাকক ভিডিঅ'বোৰ সম্পূৰ্ণকৈ ৰ'ব কেমেৰালৈ চাই থাকিলে মই উজুত খাই পৰিম এনেই পৰাত ভাল এইখন আছে পদুম পুখুৰী হয় এইটো আৰু এইটো উদ্যান তিনিটা মূৰ্তি আছে কিন্তু মূৰ্তি কেইজন মানে কি কোন কোন আগত আছে বাৰু এইফালে পদুম পুখুৰী এইফালে ত্ৰিমূৰ্তি উদ্যান আৰু ৰাস্তাটো একদম পুৰা দীঘলী পুখুৰীৰ নিচিনা লাগে মই দেখাই আছো বেক কেমেৰা কৰি আপোনালোকক অকলে খাব জোন নহয় এইটো বেলি বাৰু দেখি আছে মানে আগতে ইয়াতে আহিছে সকলোৱে চাগে গম পাইছে মই মানে আমি কত আহি আছো যিসকলে দেখা নাই তেওঁলোকক দেখাই আছো যিসকলে বৰ পায় ভিডিঅ'টো নাচালেই হ'ল ন এতিয়া নেদেখাসকলৰ কাৰণে ভিডিঅ'টো বনাইছো বোলে মাতাশ্ৰী ফাই ফাই গৈ আছে আমাৰ গাৰ্জেন চিত্ৰলেখা উদ্যান
ৰখালো ভিডিওটো সাবৰ কাৰণে কোত আহিছো দেখাবলে আমি আহিছো চিত্ৰলেখা উদ্যান অৰ্থাৎ কলপাৰ্ক সকলে সকলোৰে পৰিচিত তেজপুৰত বহুত ঐতিহাসিক বস্তু আছে প্ৰেমৰ নগৰ যেহেতু তেজপুৰ চিত্ৰলেখাৰ জায়গা সকলে চিনি পায় সকলে বহুতে দেখিছেই বহুতে দেখা নাই যিসকলে দেখা নাই তেওঁলোকক ভিডিঅ'টো দেখাবৰ কাৰণে যথেষ্টখিনি চেষ্টা কৰিম মই যিখিনি দেখাব পাৰোঁ এয়া চাওকচোন এতিয়া পূৰা চবেই খেলি আছে দেখাম বাৰু যথেষ্টখিনি এইবোৰ প্ৰাচীন যুগৰ শিল হয় ইয়াতে শিলালিপি কৰা আছে ইয়াতে কিবা কিবি ভগৱানৰ মূৰ্তি আছে আঁকা আছে আঁকা মানে শিলত কাটি বনাই থোৱা আছে বহুত বছৰ যুগ যুগান্তৰ পুৰণা শিল হয় এইবোৰ যথেষ্ট শিল আছে ইয়াতে এইবোৰ এইবোৰ গোটেইবোৰ প্ৰাচীন যুগৰ ৰজা মহাৰাজাৰ দিনৰ শিল চিত্ৰলেখা বান ৰজাৰ দিনৰ এইবোৰ এনেই আছেনে ভাবিলো আজি আমি দিল্লী চিল্লীত আহিছো আৰু ভাগৰ লাগিল নেকি এয়া চব শিলেৰে পুৰা কাটা আছে কিমান পুৰণা শিল ভিতৰত গৈ দেখাই আছো মই আপোনালোকক বহে বোলে মা আৰু লগৰীয়াজনীয়ে বহে হেনো মোক পাত্তাই নিদিয়া হ'ল তেজপুৰৰ পৰা যোৱাৰ পিছত চাবি চকুটোকো সুধাই ল'বি ক এইয়া শিলৰ সোমাই পৰিবা আগ এয়া ফটো উঠি আছে পুৰা এতিয়া গৈ আছো কলে গৈ আছো খেলিব গৈ আছো বেলেগ ধৰণৰ গছ হয় নাজানো কি গছ অ
হিপা ইয়াতে বহুত হিপা আছে আৰু ওপৰত গৈ এনেকৈ থোপা হৈ পাতবিলাক ওলমি গৈছে এতিয়া এইবোৰ নহয় বাঁহৰ এইবোৰ গোটেইবোৰ শিপা দেখিছেনে অঁ শিপা এডালেই গছ কিন্তু গোটেইবোৰ চাৰিওফালে শিপা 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 একদম পুৰা মেলি মেলিবিলাক এনেকৈ পুৰা শিপাবিলাক গৈছে লাষ্টত গৈ ওপৰত লগ লাগি পেলাই এডাল হৈ গৈছে গুৰিটো বিচাৰিবলৈ টান গোটেইবিলাক গুৰি হয় শিপাই হয় আনকমন বস্তু ইয়াৰ পিছত পাল মোৰ আমাৰ তাতোকৈ মৰমৰ বস্তু এটা ইয়াত আছে জাপি গামোচা আৰু জাপি এনেকে ইয়াতে বনাই থৈছে মাক আৰু পুতেকক বনাইছে চাগে নিশ্চয় আটাইতকৈ প্ৰিয় খাদ্য খাদ্য বস্তু যি কয় ফুচকা এইটো নহ'লে নচলিব ফুৰিব আহিলে আমাৰ বা লাইটৰ পোহৰটো মই ধুনীয়াকে মাৰি দিছো যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল আপোনালোকৰ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব আৰু আজিলৈ বাই বাই।